লোকৰ ছোৱালী ডেটত আহে অকলে, আমাৰ জনী আকৌ মোক লৈ আহিছে ট্ৰিপ, মানে বাইকক লৈ আহিছে ডেটত। গাইক দেখিছে নাই ইহঁত দুটাক, দেখিছেনে তাই ড্ৰেছ দেখিছে নাই একেবাৰে? আজি কিবা জীৱনত এনেকুৱা কেতিয়াও পিন্ধা নাছিল, কিন্তু আজি আহিছা পিন্ধি পেলাই। নাই নাই এইবিলাক গিফ্ট নিদিবা শুনিছা নাই, ল'ৰাক এইবিলাক দিলে বেয়া হ'ব নহয়। যদি আজি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম টু মাই চেনেল, আৰু যদি আপোনালোক মোৰ ৰেগুলাৰ ভিউৱাৰ হোৱাৰ আগতে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম বেক টু মাই চেনেল। চ' এনেই এতিয়া আফটাৰনুন হৈছে, গাছা ধুই আহিলোঁ, ভাবিলোঁ মানে আবেলিৰ ভ্লগ এটাই আৰম্ভ কৰোঁ, কিনো কৰোঁ আজি দিনটো গোটেইখিনি আপোনালোকক দেখাম। আৰু ইমান বৰষুণৰ বতৰ ন, বৰষুণ দিছে বাহিৰত, একদম মানে ঠাণ্ডাই পৰি গৈছে, অলপমান ফেন চেন লগোৱাই নাই, তাৰপৰা আজি দিনটো ইমান প্ৰব্লেম হৈছিল ন, গোটেই কাৰেণ্টে নাছিলে, মানে কালি ৰাতি ধুমুহা বতাহ হৈছিলে, সেইকাৰণে কাৰেণ্ট চাৰেণ্ট গুচি গৈছিলে, অলপ আগত কাৰেণ্ট আহিছে। চ' এতিয়া গা চা ধুই মেলি আহিছোঁ, আৰু কাৰেণ্ট চাৰেণ্ট নাই বুলিতো কাম পষ্টপ'ন কৰিব নোৱাৰি, গতিকে মই মোৰ আজি নিজৰ কামখিনি কৰোঁ, দেন ইভিনিং মই এটা প্লেন আছে, গোটেইখিনি দেখাই থাকিম, ভিডিঅ'টো হেল চাই গৈ থাকিব। বঢ়িয়াকৈ ৰেডি হ'লোঁ, আৰু আজি কথাটো হ'ল যে মই বোলে ভণ্টিৰ লগত আজি ডেটত যাই দিব লাগিব আবেলি, মানে কি কওঁ উপায় নাই, বহুত দিনৰ পৰা মোক কৈ আছে এতিয়া উপায় নাই, এইটো মানে মোক আগতীয়াকৈ বুক কৰি থৈ দিছে যে তাইৰ লগত মই আজি গৈ দিবই লাগিব, তাই অকলে যাবলৈ বোলে লাজ লাগে, আৰু মাকো কোৱা নাই সেইটো কথা, তাইক ফুৰাব লৈ যাব, অকলে যাবলৈ বোলে তাইৰ লাজ লাগে, মই তাইক লৈ যাব লাগিব, সেইকাৰণে একেবাৰতে ওলাই যাওঁ, আবেলি তাইক মাতি দিম আৰু বুটিকলৈ, বুটিকৰ পৰা ডিৰেক্টলি গুচি যাম প্লেচ লোকেশ্যনত, আৰু মই ধুনীয়াকৈ টপটোৱে পিন্ধি যাওঁ, গৰমত এইটোৱে পাৰফেক্ট হয়, দেন আপোনালোকক লগ পাম একেবাৰে ৰিগেলিয়াত। আৰু বুটিক পালোহি, বাহিৰত একদম বৰষুণ, মই অলপমান দেখাই দিছোঁ, পুৰা বৰষুণ দি আছে, চাব পাৰে এয়া অকণমান বৰষুণ দেখিছেনে। আৰু আজি কামকেইটা হ'ল, অনলাইন অৰ্ডাৰ আছিলে, পেক কৰিব লাগিব এতিয়া। প্ৰথম অনলাইন অৰ্ডাৰটো হৈছে এযোৰ খুব ধুনীয়া, এইটো একদম চি ব্লু এযোৰ ধুনীয়া মিক্স পাটৰ কাপোৰ, এইযোৰ লৈছে, বহুত বেছি ধুনীয়া লাগিছে কাপোৰযোৰ, এইযোৰ পেক কৰিব লাগিব, এইযোৰ পঠাব লাগিব। দেন এটা অসমীয়া গহনা এইটো লৈছে, এইটো বহুতে সুধি আছিলে, এতিয়া মানে আমি ডিস্কাউণ্ট দি আছোঁ যিহেতু আপোনালোকে ষ্টৰিবিলাক চাগে চাই থাকে ৰিগেলিয়াৰ, এই অসমীয়া গহনাটো এইটো পেক কৰিব লাগিব, যিকেইটা বস্তু পেক কৰিব লাগিব বঢ়িয়াকৈ উলিয়াই লৈছোঁ। আৰু আৰু মেখেলা চাদৰ, মেখেলা চাদৰ এইযোৰ, এইযোৰ পেক কৰিব লাগিব, আৰু এযোৰ কাপোৰ, এইযোৰ এইযোৰো মিক্স পাট হয়, কিন্তু এইযোৰ মেচিন মেড মিক্স পাট হয়, আৰু এইযোৰ হেণ্ডমেড মিক্স পাট হয়, সেইকাৰণে দামৰ ডিফাৰেঞ্চ আছে। এইকেইযোৰ মানে আপোনালোকে দেখিলে নকয় যে এইযোৰ মিক্স পাট হয়, একদম মানে হেৰি পাটৰ কাপোৰৰ দৰে বহুতেই বেছি ধুনীয়া হয়, গতিকে এইকেইটা পেক কৰিব লাগিব। চ' এইখিনিয়ে কাম, এতিয়া মই ফটাফট এইখিনি কাম কৰি লওঁ, আৰু ফাইনেলি অকণমান বৰষুণ দিছে, ভাল লাগিছে দেই, এতিয়া এইখিনি কাম কৰি লওঁ, দেন দেখাই দিম। আহৰ এণ্ডিং বুলি এইকেইটা বেগ যে ব্ৰাইডেল বেগ, এইকেইটা অফাৰ চলি আছে অনলি 999 rupees, আপোনালোকে যদি বাই কৰে অৰ্ডাৰ দিব পাৰে। কিন্তু এটা কথা কওঁ, মাজতে যে মোৰ ইমান হেয়াৰফল হৈছিল, চুলিখিনি ইমান বেয়া হৈ গৈছিল, তেতিয়া মই পালোঁ মামা আৰ্থৰ হিবিস্কাছ ডেমেজ ৰিপেয়াৰ হেয়াৰ অইল শ্বেম্পু এণ্ড কণ্ডিশ্যনাৰ, ইয়াত মেইনলি আছে হিবিস্কাছ আৰু কাৰী লিভছ। হিবিস্কাছে আমাৰ চুলিখিনি ড্ৰাই হোৱাৰ পৰা প্ৰটেক্ট কৰে, আৰু লগতে কাৰী লিভছে ডেমেজ ৰিপেয়াৰ কৰে, লগতে আমাৰ স্কেল্প আৰু হেয়াৰক ডিপলি নৰিছ কৰে, আৰু এইটোৱে হৈছে অইলটো, ইয়াৰ লগত এডাল আপোনালোকে এপ্লিকেটৰো পাই যাব, আৰু এইটো হৈছে শ্বেম্পু, আৰু ইয়াৰ লগত আপোনালোকে কণ্ডিশ্যনাৰো পাব, আপোনালোকৰ যিখিনি ডেমেজ চুলি আছে সেইখিনি খুব ধুনীয়াকৈ ৰিপেয়াৰ কৰে, আপোনালোকে উইকলি দুবাৰ এই শ্বেম্পুটোৰ সহায়ত আপুনি হেয়াৰ ৱাশ্ব কৰিব পাৰে। ইয়াত থকা হিবিস্কাছ আৰু কাৰী লিভছ দুটাই আমাৰ হেয়াৰৰ কাৰণে বহুতেই বেছি ইম্পৰ্টেণ্ট হয়, আৰু এইটো ইউজ কৰা প্ৰচেছটো বাকীবিলাক শ্বেম্পু কণ্ডিশ্যনাৰ দৰে একেই, আৰু কণ্ডিশ্যনাৰটো মই এতিয়া এপ্লাই কৰিলোঁ আৰু অলপ সময়ৰ বাবে ৰাখি দিম, যাতে খুব ধুনীয়াকৈ ডিপলি নৰিছ কৰিব পাৰে মোৰ চুলিখিনি, আৰু এইটো ইউজ কৰি মই বহুত বেছি ভাল ৰিজাল্ট পাইছোঁ, 1 month পৰা ইউজ কৰি আছোঁ, আৰু 1 month খুব বঢ়িয়া ৰিজাল্ট পাইছোঁ, গতিকে ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকেও যদি ইচ্ছা কৰে বাই কৰিব পাৰে। ইউজ কৰি বহুত বেছি ভাল পাইছোঁ, তাৰোপৰি মামা আৰ্থৰ প্ৰডাক্টসমূহ মই ইউজেই কৰোঁ, কাৰণ মামা আৰ্থ হৈছে এটা ইণ্ডিয়ান ব্ৰেণ্ড, তাৰোপৰি মামা আৰ্থৰ সকলোখিনি প্ৰডাক্ট হৈছে নেচাৰেল আৰু কেমিকেল ফ্ৰী, আৰু আমি বৰ্তমান আমাৰ
আমাৰ ইণ্ডিয়ান ব্ৰেণ্ডক ছাপোৰ্ট কৰিব লাগে সো হেশটেগ ভকেল ফৰ লোকেল তাৰ ওপৰত মামাৰ্ট হৈছে প্লাষ্টিক পজিটিভ ব্ৰেণ্ড তেওঁলোকে যিমান প্লাষ্টিক ইউজ কৰে তাতকৈ বেছি ৰিচাইকেল কৰে তাৰ ওপৰত আপোনালোকে যেতিয়া মামাৰ্টৰ পৰা প্ৰডাক্ট অৰ্ডাৰ কৰে আপোনালোকৰ অৰ্ডাৰটো যেতিয়া গছপুলিৰ লগত লিংক কৰে আৰু সেই গছপুলিজোপাৰ জিঅ'লজিকেল লোকেশ্যন স্পেচিছ আপোনালোকক শ্বেয়াৰ কৰে তাৰ ওপৰত মামাৰ্টৰ আজিকালি অফলাইন ষ্ট'ৰ এভেইলেবল হৈ আছে আপোনালোকে তাতো প্ৰডাক্টসমূহ পাই যাব তাৰ ওপৰত মামাৰ্টৰ সকলোখিনি প্ৰডাক্ট এমাজন নাইকা পাৰ্পল ফ্লিপকাৰ্ট সকলোতে এভেইলেবল আছে লগতে মামাৰ্টৰ ৱেবছাইট আৰু এপত এভেইলেবল আছে আৰু যদি ইউজ কৰে কোড জুপিটাৰ 2024 তেন্তে মামাৰ্টৰ ৱেবছাইটত পাব আপোনালোকে 20% ডিছকাউণ্ট গোটেই প্ৰডাক্টৰ লিংক মই ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ তো এই চেক ইট আউট গাইজ আমি আজি ফুৰিব আহিছোঁ বহুত দিন পাছত ভণ্টি ডেটত আহিছে ভণ্টিৰ বয়ফ্ৰেণ্ডক লগ কৰিব আহিছোঁ গাইজ লোকৰ ছোৱালী ডেটত আহে অকলে আমাৰ জনী আকৌ মোক লৈ আহিছে ট্ৰিপ মানে বাইকক লৈ আহিছোঁ ডেটত আজি উপায় নাই আৰু লগ কৰে বোলে বাঘ লগ কৰোঁ বাঘ লগ কৰোঁ কৈ আছে আমি অলপ আৰু একচেপ্ট কৰে গাইজ তাই বয়ফ্ৰেণ্ডটো এতিয়া বাঘে লগ কৰোঁ প্লিজ বেয়া গতিকে চাওঁচোন ব'লক কিনো মাহঁতক কোৱা নাই ভিডিঅ'টো দেখিলেতো গম পাব ন কেমেৰাত দেখাম নেকি লেভেলত যাওঁ কিন্তু মই তাৰপিছত ভাবিলো তাই বয়ফ্ৰেণ্ডটো লগ কৰিলে মোৰ গাড়ীখন লৈ ইমান কি দৰকাৰ ইমান তেল চেল খৰচ কৰি তাই মোক আজি আনিছে ব'লকচোন দেখাম মই নিজে গাড়ী ল'লে নিজে গাড়ী লৈ আহিম এতিয়া ৰিক্সাতে আহিম হ'ব দে ব'ল এতিয়া ব'ল নহ'ব লগ দেখাম আৰু আমি আহি পাই গ'লোহি এয়া চিটি চেণ্টাৰ তাই ড্ৰেছ দেখিছে নাই একেবাৰে আহিছোঁ নহয় তাই ড্ৰেছ দেখিছে নাই একেবাৰে আজি কিবা জীৱনত এনেকুৱা কেতিয়াও পিন্ধা নাছিল কিন্তু আজি আহিছে পিন্ধি পেলাই দিব মন যায় বল এতিয়া দেখিছে নাই ইহঁত দুটাক দেখিছে নে গাইজ তাই ডেটত গৈ মোক শক্তি এটা দি মই বহি আছোঁ অকলে অকলে নাই নাই এইবিলাক গিফ্ট নিদিবা শুনিছা নাই ল'ৰাক এইবিলাক দিলে বেয়া হ'ব নহয় ফেমিনিন নি কি মানে মোৰ ফাৰ্ষ্ট ৰিয়েকশ্যনটো চিটি চেণ্টাৰ আহিলে ছুপাৰ 99ত সোমোৱা যায় ইমান কিউট কিউট কিছুমান বস্তু দেখিছে আৰু ভণ্টিৰ বোলে কিবা কিনিব লগা আছিল সেইকাৰণে আহি গ'লেও মোৰ কিউট ষ্টাফবিলাক বহুত বেছি ভাল লাগে আৰু ছুপাৰ 99 আৰু মিনিছো কেতিয়াও মিছ নহয় এতিয়া আহিলোঁ মিনিছলৈ গাইজ একচুৱেলি এইটো মাক এনেই প্ৰেংহে কৰিছিলোঁ ভণ্টি জাষ্ট কোনোবা ফ্ৰেণ্ড লগ কৰিবহে গৈছিলে একো বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড লগ কৰিব যোৱা নাছিল এতিয়া ঘৰত আহি মাক ক'ম ৰ'বচোন ৰিয়েকশ্যনটো চাব আৰু বিশেষকৈ মোৰ মা মানে ভণ্টিক লৈ বহুত পজিটিভ একদম ডেট ছেট কৰিবলৈ যে একেবাৰেই নিদিয়ে সেইকাৰণে মাৰ লগত এইবিলাক ফান কৰি ভাল লাগে আৰু আজি মায়ে চিকেন বনাই আছে দেই খানাত এতিয়া মাক ক'ম ৰ'ব মাতিম মাতি পেলাই লাহেকৈ ক'ম মাৰ ৰিয়েকশ্যনটো আপোনালোকৰ কেমেৰাত দেখাম দেই এনেই অলপমান বোলো জমনি কৰোঁ ভণ্টিক দিয়াৰ দিছিলোঁ হ'ব দেই ৰেজিনা তই অ' মা
চাও চাইলি চাইছে এই অকণমান আজি ক'ত গৈছিলে গম পায় নে এই তাই আজি গ'ল চিটি চেণ্টাৰলৈ অঁ মোক লৈ গ'ল লৈ পেলাই সেই কোনোবা এটা ফ্ৰেণ্ড মেল ফ্ৰেণ্ড এটা ল'ৰা এটা লগ কৰিছেগৈ তাই বোলে ডেট কৰিব তাক তই বাৰজনী গৈছ আৰু বাৰজনী সেইবোৰ কথাত শিক্ষা দিওঁতে কি ফটোৱা কথা বগাবলৈ আৰু শুনা সময় এতিয়া সেইবোৰ আলটো ফালটো কথা কৈ পেলাই বাইছ বছৰীয়া মই লৈ গৈছিলো বাৰু তাইক বাইছ বছৰীয়া গাভৰু ছোৱালীজনীয়ে ল'ৰা এটা লগ ক'ব গ'লে গাই হেৰি ল'ব মানে কি হৈছে ঘৰৰ সৰু যে মেইন কাহিনীটো কৰি দিওঁ নে গাইছ সেইকাৰণে অলপমান ডেয়াৰ দিছিলো বোলো এনে আৰু যিটো মানুহৰ লগত ডেয়াৰ দিছিলো কি জমনি আননোন মানুহ তাই এনেই গৈ আছিলে এইটো পিছে পিছে খোজকাঢ়ি মানুহটোৱে ভাবিছে এই ছোৱালীতে মোক আমি দুটাই গৈছিলো গাইজ এনেই মাৰ লগত প্ৰেংক অলপমান কৰিলো আৰু এই লগত কি এইমানে যদিও ডাঙৰ হৈছে এতিয়া ডিগ্ৰী চিগ্ৰী কমপ্লিট কৰিলে মাহঁতৰ মতে মানে একদম এই ক্লাছ ফাইভ ছিক্সত পঢ়াৰ নিচিনাই ভাবি থাকে মানে এইজনী ল'ৰা এটাক চায়ো মানে মায়ে একদম মাৰি পেলাবলৈ ধৰে মানে কেলৈ চাবি বহুত পজিটিভ মানে ন কি কোনো এই বিয়া নহ'ব নি বাৰু এনেকে ৰিষ্টা পঠিয়াক নে কি ইনষ্টাত ফ'ল' কৰক এইটো আই ডি সম্প্ৰীতি আকৌ তোমালোকৰ দাদা চাদা আছে যদি কোৱা ফ'ল' চলাব মায়ে বিচাৰিছে বম মাৰিব গাড়ী ধেমালি কৰি আছো তোমালোকৰ যিকেইজনে চাই আছা দাদা চাদা আছে যদি কোৱা সম্প্ৰীতি বাৰ লগত কথা চথা পাতিব নেকি ধুনীয়াকৈ ক'বা ফুৰিব যাম আমি চব মিলি নেকি বহুত ভাল হৈ চাইজনী এনেই বহুত গতিকে কথা পাতিব আপোনালোকে হয় নাই এইটো ইনষ্টাগ্ৰাম আইডিয়া 22 years old আৰু সম্প্ৰীতি দত্ত ক'ব মিনি ব্লগ চিনি ব্লগকে এটা দুটা দিবলৈ চেনেল এটা আছিলে সম্প্ৰীতি দত্ত বুলি 13,000 ছাবস্ক্ৰাইবাৰ থকা চেনেল এটা পেলাই দিয়ে তাই বিয়া নহয় অ বিহাইণ্ড দা চিনবিলাক চাবলৈ ছাবস্ক্ৰাইব কৰি লওক তই এই মিনি ব্লগটা দিবি নেকি দূৰত বিয়া হবি হলেও মানে বিয়াটো অনলি গিফ্ট চিফ যে পাম মেকআপ চেকআপ যে কৰিম কাপোৰ যদিহে ভাল লাগিছে তাৰপিছৰ খিনি কিন্তু ভাল লগা নাই কিন্তু মোক সেইদিনা কোনোবাই কমেই দিছে বয়ফ্ৰেণ্ডলৈ বিয়া হোৱা কিহৰ দুখ কিন্তু সেইটো মেটাৰ নকৰে হয় নে তই বৰ হৈ যাবি ন তোৰ এই বহুত ধুনীয়া বস্তু এটা কিনিলে কাৰণে নাকটো জিলিকি আছে নাভাবিব তাই এইটো আগতে যে আমি এনেকুৱা ব্লগ বিলাক দিছিলো আপোনালোকে আমাক বহুত মৰম কৰিছিলে ন কিবা যে আমি মায়ে বনাইছে চিকেন সেইটো বহি আছে মাংস খাবলৈ আহ চাইলে পেলা